নমস্কার মোৰ প্ৰিয় বন্ধুসকল, আজি এক টেষ্টি ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ আগত। আজি শুকান মাছৰ চাটনি বনাম বুলি ভাবিছোঁ, সেয়েহে ভিডিঅ'টো আপোনালোকৰ আগত একেলগে শ্বেয়াৰ কৰি দিলোঁ। কেইটামান মই শুকান মাছ লৈছোঁ আৰু গৰম পানী লৈছোঁ। গৰম পানীৰে ভালকৈ দুবাৰমান ধুব লাগিব, তেতিয়াহে শুকান মাছৰ চেণ্টটো নাইকিয়া হ'ব। কেৰাহীখন গৰম হোৱাৰ পিছত অকণমান তেল দি মই ভালকৈ মাছকেইটা ভাজি ল'ম। অকণমান নিমখ হালধি গুড়ি দি ভালকৈ লৰাই শুকান মাছৰ চেণ্টটো নোহোৱালৈকে অলপ ভাজি ল'ম। এয়া শুকান মাছ আমাৰ ভজা হৈছে। এতিয়া মিক্সিত কেইফুটামান নহৰু, আদা এটুকুৰা, দুটা জলকীয়া, কেইটামান মান ধনিয়া দি ভালকৈ শুকান মাছকটা দি ভালকৈ মিক্সিত মিক্স কৰি ল'ম। এয়া আমাৰ শুকান মাছৰ চাটনি ৰেডি। এতিয়া ভালকৈ ভাতৰ লগত পৰিৱেশন কৰিলে হয়। এবাৰ খাই চাবচোন আপোনালোকেও, এনেকৈ নিশ্চয় ভাল পাব বুলি আশা থাকিল। যদি বন্ধুসকল আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে, লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ।